কোৰাছাৰি জিলাৰ ফকিৰাগ্ৰাম আঞ্চলিক ৰঙালী বিহুত অঘটন। ফকিৰাগ্ৰাম উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত অনুষ্ঠিত হৈছিল ৰঙালী বিহুৰ অনুষ্ঠান। সাংস্কৃতিক সন্ধিয়াৰ কাৰ্যসূচীত ভাগ লৈছিল অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী। মঞ্চত প্ৰিয়ংকা ভৰালীয়ে গান গাই থকা অৱস্থাত মঞ্চত উঠি আহে এজন সুৰাপাই যুৱক। যুৱকজনে প্ৰিয়ংকা ভৰালীৰ গীটাৰিষ্টক অভব্য আচৰণ কৰে। News Desk Report, RR News.